নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মিক্স মটিভেশ্যন চেনেললৈ স্বাগতম জনাইছো। কেনে আছে? আশা কৰো সকলো ভালে আছে। আজি বহুদিনৰ মূৰত মই এটা আকৌ নতুন ভিডিঅ' লৈ আহিছো, আপোনালোকক নিশ্চয় আশা কৰো ভাল লাগিব। আচলতে কি হয়, আমাৰ জীৱনত আমি সকলোতকৈ বেছি লোভ কৰোঁ। আচলতে এষাৰ কথা আছে, লোভে পাপ, পাপে মৃত্যু। যেতিয়া আমি বেছি লোভ কৰোঁ আৰু লোভে মানুহক ইমান আগুৱাই লৈ যায়, ইমান আগলৈ লৈ যায়, আমি আচলতে নিজেই গম নাপাওঁ। আচলতে মানুহৰ সকলো বস্তু পূৰ্ণ হয়, সকলো বস্তু পূৰ হয়, কিন্তু এই লোভ বোলা বস্তুটোৱে ইমান অধিক লোভ কৰিব মানুহে নাপায়। আচলতে যদি আমি বেছি লোভ কৰোঁ, লোভ কৰিলে কি হয়, আমাৰ পাপ হয়, আৰু সেই পাপৰ বিনিময়ত আমি এদিন সোনকালে আমাৰ মৃত্যু হ'বলৈ যাব পাৰে। সেইটো কাৰণে আগতে এষাৰ এই আমি যোনখা বাক্য শুনিছিলোঁ, সৰুতে শুনিছিলোঁ, কিন্তু এতিয়াও মনত আছে যে লোভে বা পাপে মৃত্যু। আচলতে আমি ইমান লোভ কৰিব নালাগে। সেইটো কাৰণে এই বিষয়টোৰ ওপৰত এটা মই ষ্টৰী উলিয়াইছোঁ, আৰু যোনটো ষ্টৰী আপোনালোকে যদি ধ্যান সহকাৰে শুনে, তেতিয়াহ'লে নিশ্চয় আপোনালোকে এই কথাষাৰ পৰা, আপোনালোকে এই ষ্টৰীটোৰ পৰা আপোনালোকে কিবা নহ'লেও কিবা শিকিব পাৰিব। আচলতে লোভৰ শেষ ক'ত হয় আপোনালোকে জানেনে? লোভৰ কাহিনীও শেষ নহয়, লোভ সদায় আগুৱাইহে যায়, লোভ তললৈ নাহে, লোভ কাহিনীও শেষ নহয়। তেতিয়াহ'লে বলক পলম নকৰি এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আচলতে কি হ'ল, এজন ধনী কৃষকৰ কাহিনী। এজন ধনী কৃষকক এদিনাখন কোৱা হ'ল যে আপুনি সূৰ্যাস্তৰ আগে আগে যদি আপুনি এটা ডাঙৰ পাক মাৰিব পাৰে, তেতিয়াহ'লে আপোনাক যিমান মাটি লাগে আপোনাৰ সিমানখিনি মাটি আপোনাৰ হ'ব। আৰু সেই ধনী কৃষকজনে পাছদিনা ঢল পোৱাতে উঠিলে, আৰু ঢল পোৱাতে উঠি খোজকঢ়া আৰম্ভ কৰিলে। খোজকঢ়া আৰম্ভ কৰি গৈ থাকিল, যিমান পাৰে সিমান দৌৰিবলৈ ধৰিলে, যাতে তেওঁ যিমাখিনি পাৰে সিমানখিনি মাটি ল'ব পাৰে। আৰু সেই যিমাখিনি মাটি, সিমান মাটি ল'বলৈ কাৰণে তেওঁ অতি সোনকালে আৰু স্পীড দৌৰিবলৈ ধৰিলে, যাতে তেওঁ সূৰ্যাস্তৰ আগে আগে তেওঁ য'ৰ পৰা খোজকঢ়া আৰম্ভ কৰিছিল সেই ঠাইটোৰপৰা তেওঁ পায়হি। তেওঁ লোভে তেওঁক লৈ গৈ থাকিল, তেওঁ কিমান দূৰ আগুৱাই গ'ল তেওঁ নিজে গম নাপালে। লাষ্টত গৈ তেওঁ শেষত গৈ তেওঁ উপলব্ধি কৰিলে, তেওঁ যে সূৰ্যাস্তৰ আগে আগে য'ৰ পৰা তেওঁ খোজকঢ়া আৰম্ভ কৰিছিল সেই ঠাইটোৰপৰা তেওঁ পাবগৈ পাৰে। আৰু তেওঁ সূৰ্যাস্তৰ আগে আগে তেওঁ মানে কি হ'ল, সেই ঠাইটোকা পাবগৈ লাগে কাৰণে তেওঁ কি হ'ল, উভতিব ধৰিলে। আৰু তেওঁ যিমান পাৰে সিমান খৰখেদাকৈ তেওঁ কি হ'ল, সেই ঠাইটোকা পাবলৈ, য'ৰ পৰা খোজকঢ়া আৰম্ভ কৰিছিল সেই ঠাইটোকা পাবলৈ তেওঁ খোজকঢ়াৰ মানে কি হ'ল, আৰম্ভ কৰিলে, যাতে ঘূৰি আহিবলৈ আৰম্ভ কৰিলে তাই। তেওঁ সোনকালে যিমান পাৰে সোনকালে তেওঁ আৰম্ভ কৰিছে যে তেওঁ সেই ঠাইটোকা পাবগৈ লাগে, নহ'লে তাই তেওঁ সেই মাটিখিনি নাপাব। আচলতে সি তেওঁ আহিয়ে থাকিল, আহিয়ে থাকিল, আহি থাকিল, কিন্তু তেওঁ অতিক্ৰম কৰিছে, তেওঁ ধৈৰ্যসীমা শেষ হৈ গৈছে, তেওঁ ভাগৰি গৈছে, তথাপিও তেওঁ মানে কি হ'ল, সোনকালে সেই ঠাইটোকা পাবগৈ লাগে, যে সূৰ্যাস্ত নোহোৱা আগতে। আৰু যেতিয়া তেওঁ লাষ্টত গৈ উশাহ নিশাহ শেষ হৈ গৈছে, শেষ হৈ যোৱাৰ পাছতো তেওঁ সেই ঠাইটোকাত গৈ পালেগৈ, কিন্তু সূৰ্যাস্ত আগে আগে গৈ পালেগৈ, কিন্তু সেই মানুহজন জীয়াই নাথাকিল, সেই মানুহজন হ'ল মৰি থাকিল। আৰু কিন্তু লাষ্টত গৈ শেষত গৈ সেই মানুহজনক তেওঁ সেই কবৰটো ৰাখিবলৈ সামান্য মাটি এটুকুৰাহে দৰকাৰ হ'ল। আচলতে এই কাহিনীটোৰ পৰা আপোনালোকে এটা নীতি কথা শিকিব পাৰে, এই কথাটোৰ পৰা আপোনালোকে এইটো কথা শিকিব পাৰে যে মানুহক লোভে কিমান আগুৱাই লৈ যায়, আৰু সেই লোভৰ পৰা মানুহজন কি হ'ল, মৃত্যুমুখত হ'ল। মানুহজন ধনী, কৃষকজন ধনী আছিল নে নাই সেইটো ডাঙৰ কথা নহয়, কিন্তু মানুহজন যে লোভী মানুহ এজনৰ যে এনেকুৱা এটা অৱস্থা হয়, সেইটোৱে এই কাহিনীটোৰ পৰা আপোনালোকক শিকাই গৈছে। সেইটো কাৰণে আপোনালোকৰ জীৱনত আপোনালোকে কাহিনীও ইমান লোভ নকৰিব যাতে আপোনালোকে এনেকুৱা মৃত্যুমুখত হ'ব পাৰে। আচলতে যদি আমাৰ জীৱনত আমি যদি লোভটো আঁতৰাব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ জীৱনত সকলোতকৈ প্ৰয়োজনীয় কথাটো হ'ল আপোনাৰ নিজৰ ওপৰত, নিজৰ ওপৰত ভৰসা কৰি, নিজ পইচাৰে ইনকম কৰি আপোনাৰ নিজৰ জীৱনটো পৰিচালিত কৰক। সেইটোহে হৈছে মেইন কথা। যদি আপুনি নিজৰ স্ব ইচ্ছাৰ মতে পৰিচালিত কৰিব পাৰে, নিজৰ আপোনালোকে ইনকমৰ জৰিয়তে যদি আপোনালোকে নিজৰ জীৱনটো আপোনালোকে যদি চলাই যাব পাৰে, তেতিয়াহ'লে সেইটো লিখীয়া আপোনাৰ কাহিনীও নহয়। সেইটো হৈছে আপোনালোকৰ লোভ আঁতৰাবৰ কাৰণে আপোনালোকে এটাই কাম কৰক, যে যিটো আপোনালোকৰ নিজৰ উপাৰ্জনেৰে আপোনালোকে জীৱনটো কটাই যাওক, জীৱনটো আগুৱাই লৈ যাওক, সেইটো হৈছে সবচেয়ে বেষ্ট। তেতিয়াহ'লে যদিহে আপোনালোকক এই ভিডিঅ'টো ভাল লাগিলে, তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, আৰু বেল আইকনটো লগত ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে আপোনালোকৰ জীৱনলৈ আপোনালোকৰ আহিবলগীয়া নটিফিকেশ্যনবিলাক আপোনালোকে সোনকালে পাই থাকে, আৰু আপোনালোকৰ দৰে ভাল ভাল কমেণ্টবিলাক মই যেন পাই থাকোঁ। তেতিয়াহ'লে ধন্যবাদ, নমস্কাৰ।